চলিব, আপুনি সোৱণশিৰি জল বিদ্যুৎ প্ৰকল্প বন্ধ নকৰক, আপুনি সোৱণশিৰি জল বিদ্যুৎ প্ৰকল্প বন্ধ নকৰক, শক্তি মন্ত্ৰীবোৰ আমাৰ দেশৰ আইনবোৰ আপুনি সোৱণশিৰি জল বিদ্যুৎ প্ৰকল্প বন্ধ নকৰক, অসম জাতিতাবাদী যুৱছাত্ৰ পৰিষদে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰাৰ দাবীত আমি 2011 চনৰ 29 নৱেম্বৰৰ পৰা আমি সভাত্মকভাৱে আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰি আহিছো আৰু আমি আন্দোলনৰ কাৰ্যসূচী চলাই আহিছো। সেইমৰ্মে ইতিমধ্যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰ্তৃপক্ষ, ভাৰত চৰকাৰ, অসম চৰকাৰৰ মাজত হোৱা আলোচনাৰ মৰ্মে ইতিমধ্যে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম বন্ধ হৈ আছিল। কিন্তু দেখা গৈছে যে অসমৰ ৰাইজ নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত অবিৰতভাৱে আন্দোলন কৰি থকাৰ সুযোগ লৈ তেওঁলোকে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম কিছু ক্ষেত্ৰত তেওঁলোকে আগবঢ়াই নিয়া আমাৰ পৰিলক্ষিত হৈছে। আমি অসম জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদে এই ক্ষেত্ৰত আমি তীব্ৰ বিৰোধিতা কৰিছো আৰু আমি তেওঁলোকক ক'ব খুজিছো যে ৰাইজে এটা বিশেষ কাৰণত ব্যস্ত হৈ থকাৰ পাক মুহূৰ্তত তেওঁলোকে যি এই বিধ্বংসী কাৰ্য কৰিবলৈ আগবাঢ়িছে আমি কোনো ক্ষেত্ৰতে মানি নলওঁ। যিহেতু অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ আৰু আলোচনাপন্থী আলোচনা কৰা সংগঠনসকলৰ মাজত ইতিমধ্যে আলোচনা চলি আছে, যি মুহূৰ্তলৈকে আলোচনা শেষ নহ'ব, যি মুহূৰ্তলৈকে আমি এই ক্ষেত্ৰত এটা উচিত সিদ্ধান্তত উপনীত নহ'ম সেই মুহূৰ্তলৈকে নামনি সোৱণশিৰিৰ কাম, জলবিদ্যুৎ প্ৰকল্পৰ কাম বন্ধ থাকিব লাগিব। কিন্তু ইয়াৰ যদি ব্যতিৰেকে তেওঁলোকে যদি কোনো কাৰ্য কৰে তেতিয়াহ'লে কিন্তু যুৱছাত্ৰ পৰিষদৰ যি ভয়ংকৰ কাৰ্যসূচী ঘোষণা কৰিব তাৰ বাবে কিন্তু সম্পূৰ্ণৰূপে যোগ্যতা হ'ব। আজিৰ তাৰিখত এই জাতীয় নায়ক নেতৃত্বাধীন সৰ্বানন্দ সোণোৱাল, নৰেন্দ্ৰ মোদী আৰু NSPCC কৰ্তৃপক্ষ কিন্তু সম্পূৰ্ণৰূপে যোগ্যতা হ'ব। অসমবাসী ৰাইজক